শীতৰ প্ৰকোপৰ লগে লগে বৃদ্ধি পাইছে ঘন কুঁৱলী আৰু এতিয়া এই ঘন কুঁৱলী ফেৰী চলাচলত বাধা হৈ পৰিছে যাৰ বাবে গুৱাহাটী আৰু উত্তৰ গুৱাহাটী ফেৰী সেৱা সাময়িকভাৱে বাতিল কৰা হৈছে আৰু এই মুহূৰ্তত সবিশেষ লৈ অহাৰ চেষ্টা কৰিছোঁ গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা বাতিল ঘন কুঁৱলীৰ বাবে বাতিল এই ফেৰী সেৱা কোনো ধৰণৰ যাতে দুৰ্ঘটনা সংঘটিত নহয় তাৰ বাবে এই সিদ্ধান্ত ডাঠ কুঁৱলীৰ বাবে ব্যাহত হৈ পৰিছে ফেৰী সেৱা যাত্ৰীৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত শীতৰ প্ৰকোপৰ লগে লগে বৃদ্ধি পাইছে ঘন কুঁৱলীৰ মাত্ৰা আৰু যাৰ বাবে ঘন কুঁৱলীৰ বাবেই গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা সাময়িকভাৱে বন্ধ কৰা হৈছে বিভিন্ন সময়ত পৰিলক্ষিত হয় যে ঘন কুঁৱলীৰ বাবে হওক বা কেতিয়াবা বানপানীৰ বাবে হওক ফেৰী সেৱা বন্ধ কৰি ৰখা হয় যাতে যাত্ৰীৰ কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয় আৰু এইবাৰ ঘন কুঁৱলীৰ বাবে ফেৰী চালকে চলাব পৰা নাই ফেৰী আৰু যাৰ বাবে সাময়িকভাৱে ফেৰী সেৱা বন্ধ কৰি ৰাখিব লগা হৈছে আৰু যাৰ বাবে সৃষ্টি হৈছে যাত্ৰীসকলৰ বিভিন্ন অসুবিধা আৰু যাত্ৰীসকলৰ যাতে কোনো ধৰণৰ দুৰ্ঘটনা সংঘটিত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত লোৱা হৈছে বুলি জানিব পৰা গৈছে আৰু আন এক আহি পৰা খবৰ অনুসৰি যে বতৰ মুকলি হোৱাৰ লগে লগেই এই সেৱা পুনৰ আৰম্ভ কৰি দিয়া হ'ব যাত্ৰীৰ সুবিধাৰ্থে ব্ৰহ্মপুত্ৰত কুঁৱলীৰ আৱৰণ আঁতৰি গ'লেই এই ফেৰী সেৱা পুনৰ আৰম্ভ কৰা হ'ব বুলি জানিব পৰা গৈছে ছয়টা জাহাজ এৰি দিছিল কিন্তু হ কুঁৱলী আহি গোটেই জাহাজ নদী পাৰটো আগুৰি ধৰিলে আৰু জাহাজখন এৰি দিয়া পৰ্যায় নাই কাৰণ যাত্ৰীৰ সুৰক্ষাৰ বাবে আমি এই ঘন কুঁৱলীত এৰি দিব নোৱাৰোঁ সেইকাৰণে জাহাজ বৰ্তমান চলাচল কৰা নাই যেতিয়া কুঁৱলী ভাঙে তেতিয়া জাহাজ পুনৰ আগৰ দৰে চলাচল কৰিব হয় ডিচেম্বৰৰ প্ৰথম ভাগতে তিনি চাৰিদিন আৰম্ভ হ'লেই কুঁৱলী সেইবাবে যোৱাকালিও অলপ অসুবিধা হৈছে যাত্ৰী আহিছে যাত্ৰী সুৰক্ষাৰ বাবে আমি ঘন কুঁৱলীত চলোৱা নাযায় যাত্ৰী পোহৰ হলে আমি আকৌ চলাই দিছো